ঈদ মুবারক কই দিয়া। হ্যালো গাইস, ঈদ মুবারক। কলে কবা ঈদ মুবারক। এফালে ময়না পুরা কাপড় সাপ পিঁধি রেডি হয়ে গেল। ময়নাক দেখাই দিছো ধুনিয়াকে। ঈদ মুবারক কই দিয়া। কেলে এফালে টপুয়া এডাল ঈদৰ কাপড় পিঁধি ললে পুরা ধুনিয়াকে, তারও ঈদ লাগিছে। হ্যাঁ ময়না, জলপান খোৱাত ব্যস্ত, কাপোৰ কানি পিন্ধি পুৰা ভাত দি আছে ৰাতিপুৱা। হেল্ল' গাইছ, ৱেলকাম বেক টু মাই চেনেল মাষ্ট বি কাজ ফান। সকলোকে ঈদৰ বহুত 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 শুভেচ্ছা থাকিল। আমি এতিয়া একদম ওলালো আৰু ধুনীয়াকে, এইফালে মইনাও ওলালে। আমি এতিয়া যাওঁ গোটেইখন ঈদ খাবলে। আমিও গৈছো, লাইনো লৈ গৈছো, দেখিছ কাৰেণ্টটো লগতে লৈ গৈছো। বাই বাই, যাওঁ ঈদ লাগিছে। ঈদ মোবাৰক কৈ দে। ঈদ মোবাৰক। ঈদ লাগিছে আন্ধাৰ মুণ্ডে। ঈদ মোবাৰক। ঈদ মোবাৰক কৈ দিয়া, কৈ দিয়া, কৈ দিয়া। চালাম দিয়া, চালাম দিয়া। ভাবিছে কি কৰি আছো মই, এয়া এলিন এলিন, সাজিছ কাচিছ নি? বা কি হল, মাত দিয়া নাই যে, সেইবোৰ কাৰোবাৰ কৰি আছ? তাই মানে বহি আছিলে, চুলি তুলি বান্ধি মেলি, তাই মোক কৈছে আৰু চুলি তুলি মেলি লওঁ, তই আকৌ আহিবি যা, আকৌ আহিবি যা বুলি। এতিয়া তাইক আকৌ গৈছো। এলিন এলিন, বা কি কৰিছ, ঈদ লাগিছে? এ এতিয়া আহিছোৱে, ঈদ লাগিছে। ঈদ মুবাৰক। গাইজ এতিয়া মানে এলিনৰ ঘৰলে আহিছো আৰু, অকমান এয়া ভিডিঅ' কৰা কৰি কৰি লৈছো, একদম চিম্পল আৰু। আৰু আমি মানে ঈদত এনেকে আমাৰ যোনবিলাক মানে ডাঙৰ বয়োজ্যেষ্ঠ সেইসকলক আমি মাত লগাবলৈ যাওঁ। আৰু আজি আহিছো, তছলিম নকৰোঁ, আগতে তছলিম কৰি কৰি পইচা লৈছিলো, আৰু পইচা দিয়ে আমাক ভৰিত পৰি দিয়া। আমি গোটেইকেইজনী আজি একদম পুৰা ব্লেক এণ্ড হোৱাইট চক থিম, পুৰা থিম বনি গৈছে, পুৰা পাৰে মানে ফটো মাৰিলে গাইজ ইহঁতি। আৰু মোক একদম একাষৰীয়া কৰি থলে, মোৰ লগত ফটোৱে নামাৰিলে সিহঁতি। ইমান ঈদ লাগিছে ইহঁতৰ, ইমান সংস্কাৰী সংস্কাৰী তই, ইমান কাম কৰ। ঈদ মোবাৰক। এখন ঘূৰি পকি আহি এতিয়া আমাৰ ভাগৰ লাগিলে, মইনা কাপোৰ চাপোৰ চেঞ্জ কৰাই দিলো আৰু আমি ইয়াতে এতিয়া আৰাম কৰি আছো। হয় নে মইনা, আকৌ ফুৰিব যাম আমি অলপ পাছত। পুৰা গাইজ এয়া একদম বৰষুণ দি দিলে আৰু বহুত ফুৰিবলৈ আছিলে, যাব পৰা নাই, ৰৈ আছোঁ কেতিয়া বৰষুণ এৰাব, কেতিয়া যাম। কাপোৰ কানি সলাই মেলি এতিয়া ৰখি আছোঁ, মানে একদম বৰষুণ এৰালে যাম আৰু। মইনা সুধিলা কি খাবা, কেক খাবা? গাইজ আমাৰ ঈদ ইমানেই আছিলে, এইফালে একদম ধুনীয়াকৈ খাবলৈ একদম যা যোগাৰ কৰি লৈছোঁ, বৰষুণৰ কাৰণে কেনি ওলাই যাব নোৱাৰিলোঁ আৰু। তো গাইজ ভিডিঅ'টো আজি ইমানতে সমাপ্ত কৰিছোঁ।